ডিপ্ৰেশ্যন নহয়, যদি ভাল মানুহ থাকিলে হয়, কোনোবা এই মানুহ থাকিলে হয়, ইহঁতক কি এনেকৈ এংকৰ কৰি দিব লাগে, চিনি নাপায়, কেইটামানক যদি চিনি নাপায় তেতিয়াহ'লে কেনেকৈ এইটো এংকৰ কৰা হ'ব। এইটো তাৰপিছত আৰু এইখিনি যি হ'ব লগাটো হৈ গ'ল। এইটো তাৰপিছত এতিয়া চৰকাৰৰ পৰা এইটো বিচাৰ কৰিছোঁ, মানে কি মানে এতিয়া উপায় কৰে সিহঁতৰ ভ্ৰমণ চলাবৰ কাৰণে, সিহঁতৰ ঘৰত চলা মানুহ তেখেতে আছিলে। এতিয়া মুখ্যমন্ত্ৰীয়ে চি আই ডি তদন্ত দিলে, এতিয়া চি আই ডি তদন্ত চলি আছে, আপোনালোকে কিমান সহযোগিতা পাইছে, কিমান কি গম পাইছে? এতিয়া চি আই ডিৰ পৰাতো আমি বৰ্তমানলৈকে একো পোৱা হোৱা নাই, তদন্ত এতিয়ালৈকে একো মানে আমাক দিয়া নাই। এতিয়া কি দিয়ে এতিয়া আমি আজি এতিয়া ডেড বডি লৈ যাব, এতিয়া কি কৰা হ'ব? এতিয়াতো আমাৰ যিটো নিয়মখিনি আজি আমি কৰিম, কৰাৰ পিছত আৰু এতিয়া পিছত চাওঁ কি কৰা হ'ব আৰু কি তদন্ত দিয়ে চি আই ডিয়ে, এইবিলাক চাই লওঁ। কিন্তু চৰকাৰৰ পৰা আমি এইটো অনুৰোধ কৰিছোঁ, এইটো ভুলটো কৰি দিলে এটা হৈ গ'ল এইটো ভুল, কিন্তু ঘৰখন চলাৰ কাৰণে আমাক কিবা এটা সুবিধা কৰি দিব লাগে আৰু ইমানটোৱে আৰু। আমি আজি 16 দিনৰ মূৰত পালোঁ ডেডবডিটো। ইয়াৰ ভিতৰত আমি চৰকাৰৰ ওচৰত মানে ন্যায়টো বিচাৰিছোঁ আৰু, কি কাৰণত মাৰিলে, কি কাৰণত নামাৰিলে, কেনাৰাম বুলি কিয় মাৰিলে, এইটো সম্পূৰ্ণ মানে আমাক ন্যায় লাগে আৰু। আৰক্ষীও যে ডকাইত, কিন্তু সেইবুলিতো আৰু মানুহ মৰাৰ অধিকাৰটো ইহঁতৰ নাই। 3 বছৰ ধৰি পথাৰত মানে কাম কৰি পোৱা মানুহ আছে। কি কাম কৰে তেওঁ? খেতি বাতিৰ কাম কৰে, খেতি বাতি। এতিয়া আপোনালোকে চি আই ডিৰ লগত কি আছে, আৰক্ষীৰ লগত চি আই ডি কিবা কৈছে? আমাক একো কোৱা নাই বৰ্তমানো, আমি তাৰমানে বিশেষ একো ক'ব নোৱাৰোঁ, ইহঁতে একো কোৱা নাই যিহেতু। এতিয়ালৈকে পুলিচে যিখিনি কৰি আছে আপোনালোকে সন্তুষ্ট নে অসন্তুষ্ট? তাৰমানে আমিতো ডেড বডিটো পাইছোঁ, এইখিনি সন্তুষ্ট, কিন্তু আমাক ন্যায় লাগে, উচিত তদন্ত হ'ব লাগে, কেনে কিয় মাৰিলে, কিয় কেনেকৈ তাত গৈ পেলাই কিয় মাৰিলে, সেইটো উচিত তদন্ত হ'ব লাগে।